লৈ আহিছোঁ আৰু এই ব্লকছত মই এটা কিছু বিশেষ কথা এটা লৈ আহিছোঁ। আৰু যেতিয়া বিল্ডিঙৰ ওপৰত যাওঁ তো বিল্ডিঙৰ ওপৰত যোৱাৰ পিছত এটা চাৰ্ট আহে, চাৰ্ট যিটো ওপৰত সম্পূৰ্ণৰূপে ঘৰ নাথাকে, মানে প্লেন জেগা যিটো চাৰ্ট, আৰু চাৰ্টৰ ওপৰত কি ধুনীয়া সুন্দৰ যদি আমি কিবা ফুল বা কিবা গছৰ পুলি লগাওঁ আৰু এনেকুৱা ধৰণৰ কিছুমান গছৰ পুলি লগাওঁ তেতিয়া ইমান ভাল লাগে, শুৱনি লাগে। আৰু তাৰে এটা ওপৰৰ পৰা আমি তলত যেতিয়া চাওঁ, এই তলত চালে মানে সম্পূৰ্ণ ধুনীয়া ইমান ইমান শুৱনি দৃশ্য এটা দেখিবলৈ পাওঁ, ইমান ধুনীয়া দৃশ্য এটা পাওঁ। আৰু এই দৃশ্যবিলাক মই দেখুৱাই আছোঁ আজি চাই থাকোঁ। চাৰ্টৰ ওপৰত গৈছোঁ, তেনেকুৱা এই নাৰিকল গছ এজোপা দেখিছোঁ, নাৰিকল গছ একে চাৰ্টৰ ওপৰৰ পৰা কি ধুনীয়াকৈ চুব পাৰে, সেইটো নাৰিকল ইমান ধুনীয়াকৈ হাতৰ লগত চিঙিব পাৰে, উঠিবলৈ দৰকাৰ নাই, চাৰ্টৰ ওপৰত গৈকে নাৰিকলটো ধৰিব পাৰে। Hello।